নমস্কাৰ সকলোকে স্বাগতম জনাইছো আৰএনবি লাইফলৈ আৰু এতিয়া আমি গৈ আছো গহপুৰলৈ যেহেতু আমি ট্ৰেইনেৰে যাত্ৰা কৰিম সেয়েহে আমি এতিয়া গৈ আছো গুৱাহাটী ৰেলৱে ষ্টেচনলৈ এতিয়া আমি ৰেলৱে ষ্টেচন পামহি আৰু এয়া ৰেলৱে ষ্টেচনৰ গলি সোমালো আমি ৰেলৱে ষ্টেচন পালোহি গাইজ এয়া গুৱাহাটী ৰেলৱে ষ্টেচনৰ নাজাৰা চাওকচোন গাইজ চাওকচোন নিশা ইমান ধুনীয়া দেখি ষ্টেচনটো আৰু এয়া আহি পালোঁ আৰু আমি এতিয়া নামিব লাগিব গাড়ীৰ পৰা আৰু ভিতৰলৈ সোমাই যাম কাৰণ ইয়াতে ৰাখিবও নিদিয়ে বেছি দেৰি ফাইনেলি ৰেলৱে ষ্টেচন আহি পালোঁ আৰু এনেদৰে আমি এতিয়া গৈ আছোঁ ওৱান ডে টু নাইটছ জাৰ্ণি হ'ব ক'ত যাওঁ কি কৰোঁ সকলোবোৰ দেখুৱাই গৈ থাকিম কেৱল ভিডিঅ'টো স্কিপ নকৰি আপোনালোকে চাই থাকক এয়া ৰাতিৰ ভিউ আপোনালোকক সকলোকে দেখুৱাব বিচাৰিম চাওকচোন লেডিজ ৱেটিং ৰুমলৈ আহিলোঁ আৰু এনেদৰে আমি বৰ্তমান ট্ৰেইনখন এতিয়ালৈকে আহি পোৱা নাই দলি পল' এক্সপ্ৰেছ আমি এতিয়া ৰৈ আছোঁ যিহেতু মই বেগ ল'ব নোৱাৰোঁ তাই এনেকৈ দুটা দুটা বেগ লৈ বেয়াও লাগিছে বেছি এজন গৈ দুটা দুটা বেগ লৈছে ষ্টেচনৰ দৃশ্য নিশাৰ এয়া নিশাৰ ৰেলৱে ষ্টেচনৰ দৃশ্য এনেদৰে আমি গৈ আছোঁ ভি ফাইভ হয় এতিয়া আমি এতিয়ালৈকে বিচাৰি পোৱা নাই আৰু এনেদৰে আমি দৌৰি দৌৰি গৈ আছোঁ আমি আহি পালোঁ আৰু আমাৰ ছিট নম্বৰ হৈছে 37 এইটো ধোৱা হয়নে চিয়'ৰনে ওপৰৰ চিট চাওকচোন তাইৰ ওপৰত চিট পাইছে ওপৰত উঠি আছে নিজৰ চিটলৈ গৈ আছে এয়া চাওকচোন এনেদৰে কষ্ট ইমান সৰু সৰু চিট লাগিলে উপায় নাই তাই জোতা লৈ চিন্তা কৰি আছে কোনোবাই নিব বুলি থৈছো দেই আমাৰ ট্ৰেইন ষ্টাৰ্ট দিলে এতিয়া আৰু আমি এয়া নিজৰ নিজৰ ছিটত
লাগে হুই হুই গৈ থাকিম মই একদম সবতকে ওপৰত মোৰ তলত আছে মোৰ ফ্ৰেঞ্চনী আৰু ইয়া আমাৰ বাইদেউ মেডাম আছে পোনপ্ৰথমবাৰ উঠাৰ বাবে আমাৰ অদ্ভুত ধৰণৰ ফিল আছে ঠিকেই আছে ভাল লাগিছে তিনিগৰাকী একেটা ফ্ৰেমত নে কি কোৱা এতিয়া বৰ্তমান ট্ৰেইন ষ্টেচনত ৰখাই আছে ক'ব নোৱাৰোঁ কি ষ্টেচন হয় আৰু এনেদৰে আমি সকলোৱে গোটেই সকলোৱে এনেদৰে ডিনাৰ কৰিছোঁ চাওকচোন মোকো দেখা আকৌ তহঁতে দুজনী সমান সমানকে পাইছ খাই থাক আৰু মই ওপৰত অকলে ইপিনে চিট খালি আৰু ইপিনে মই অকলে অকলে এনজয় গোটেই এটা দেখা পাইছে গোটেইকেইজনীক দেখা পাইছে তোৰ ফোনত জুম কৰি দি এতিয়া দেখা নাপায় আৰু এয়া এতিয়া বাজিছে 5:20 আৰু এয়া চাওঁ আমি এতিয়া আহি পালোঁ গহপুৰ ষ্টেচন নামিলো আৰু এয়া ৰাতিপুৱাৰ দৃশ্য এতিয়া যাম আমি ফ্ৰেণ্ড এজনীৰ ঘৰলৈ আৰু এয়া তাই আমাক ল'বলৈ আহিছে ভিডিঅ'টো যিহেতু দীঘলীয়া হ'ব সেয়েহে ইমানতে শেষ কৰিব লগা হ'ল চাব আপোনালোকে দ্বিতীয় খণ্ডটি ধন্যবাদ